নমস্কাৰ সকলোকে পুনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আগন্তুক হ'বলগীয়া এ ডি আই পৰীক্ষা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ কাৰণে আছাম জিকে ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব প্ৰথমটো প্ৰশ্ন হৈছে অসমৰ পুৰণি নাম কি অপশ্যন নম্বৰ চিটো শুদ্ধ প্ৰাগজ্যোতিক অসমৰ পুৰণি নাম হৈছে প্ৰাগজ্যোতিক দুই নম্বৰ প্ৰশ্নটো হৈছে কামৰূপৰ প্ৰথম ৰজাজনৰ নাম কি অপশ্যন নম্বৰ চিটো সোধাব মহীৰংগ দানৱ মহীৰংগ দানৱ হৈছে কামৰূপৰ প্ৰথম ৰজাজন তিনি নম্বৰ প্ৰশ্নটো হৈছে নৰকাহুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি অপশ্যন নম্বৰ ডিটো সোধাব ভৌম বংশ নৰকাহুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম হৈছে ভৌম বংশ চাৰি নম্বৰ প্ৰশ্নটো হৈছে ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিলৈ অহা চীনা পৰিভাস্কৰজনৰ নাম কি অপশ্যন নম্বৰ এটো সুধিব হিউ এন চাং পাঁচ নম্বৰ প্ৰশ্নটো হৈছে ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালত নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ কোন আছিল অপশ্যন নম্বৰ চিটো সোধব শিলভদ্ৰ শিলভদ্ৰ ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ আছিল ছয় নম্বৰ প্ৰশ্নটো হৈছে হৰ্কৰ্ধন আৰু ভাস্কৰ বৰ্মনৰ মাজত বন্ধুত্ব স্থাপন কৰা কটকীজনৰ নাম কি আছিল অপশ্যন নম্বৰ বিটো সোধব শংখবেগ শংখবেগ আছিল সাত নম্বৰ প্ৰশ্নটো হৈছে হিউ এন চাঙৰ কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম কি আছিল অপশ্যন নম্বৰ এটো সোধাব চি ইউ কি আছিল আঠ নম্বৰ প্রশ্নটো হৈছে পাল বংশৰ প্ৰতিষ্ঠাতা কোন আছিল অপশ্যন নম্বৰ এটো সোধাব ব্ৰহ্মপাল বৰ্মপাল পাল বংশৰ প্ৰতিষ্ঠাতা আছিল ন নম্বৰ প্ৰশ্নটো হৈছে মহম্মদ বিন বখ্তীয়াৰে কেতিয়া অসম আক্ৰমণ কৰিছিল অপশ্যন নম্বৰ ডিটো সোধব বাৰশ ছয় খ্ৰীষ্টাব্দত আক্ৰমণ কৰিছিল দহ নম্বৰ প্ৰশ্নটো হৈছে কেতিয়া চুতীয়া ৰাজ্য প্ৰতিষ্ঠা হৈছিল অপশ্য়ন নম্বৰ এটো সোধাব ইলেভেন হাণ্ড্ৰেড এইট্টি নাইনত চুতীয়া ৰাজ্য প্ৰতিষ্ঠা হৈছিল এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে চুতীয়াসকলৰ শেষৰজন ৰজাৰ নাম কি আছিল অপশ্যন নম্বৰ এটো সোধাব নীতিপাল নীতিপাল চুতীয়াসকলৰ শেষৰজনৰ ৰজাৰ নাম আছিল বাৰ নম্বৰ প্ৰশ্নটো হৈছে কোঁচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন নম্বৰ চিটো সোধাব বিশ্বসিংহই বিশ্বসিংহই কোঁচ ৰাজ্য প্ৰতিষ্ঠা কৰিছিল তেৰ নম্বৰ প্ৰশ্নটো হৈছে নৰনাৰায়ণৰ আচল নাম কি আছিল অপশ্যন নম্বৰ বিটো সোধব মল্লদেৱ মল্লদেৱ নৰনাৰায়ণৰ আচল নাম আছিল চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে শুক্লধ্বজক কি নামেৰে জনা যায় অপশ্যন নম্বৰ চিটো সোধাব চিলাৰায় চিলাৰায় নামেৰে শুক্লধ্বজক জনা যায় পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে নৰনাৰায়ণৰ সিংহাসনত উঠাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল অপশ্যন নম্বৰ ডিটো সোধাব শুক্লেংমুং শুক্লেংমুং আছিল ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে আহোমসকল কোন নিগোষ্ঠীয় লোক অপশ্যন নম্বৰ ডিটো সোধব টাইমংগলীয় আহোমসকল হৈছে টাইমংগোলীয় গোষ্ঠীৰ লোক সোতৰ নম্বৰ প্ৰশ্নটো হৈছে আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল অপশ্যন নম্বৰ ডিটো সোধাব প্ৰায় ছশ বছৰ বাৰশ আঠাইছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈ আহোমসকল অসমত ৰাজত্ব কৰিছিল ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে আহোমৰ শেষৰজন ৰজাৰ নাম কি আছিল অপশ্যন নম্বৰ বিটো সোধাব পুৰন্দৰ সিংহ আহোমৰ শেষৰজনৰ ৰজাৰ নাম আছিল পুৰন্দৰ সিংহ ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে কাৰ শাসনকালত মিৰ জুমলাই গড়গাঁও অধিকাৰ কৰিছিল অপশ্যন নম্বৰ চিটো সোধাব জয়ৰজ সিংহৰ দিনত মিৰ জুমলাই গড়গাঁও অধিকাৰ কৰিছিল বিশ নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত শৰাইঘাটৰ যুদ্ধ হৈছিল অপশ্যন নম্বৰ এটো সোধাব ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱানত শৰাইঘাটৰ যুদ্ধ হৈছিল একৈছ নম্বৰ প্ৰশ্নটো হৈছে বাঘ হাজৰিকাৰ আচল নাম কি আছিল অপশ্যন নম্বৰ বিটো সোধাব ইছমাইল ছিদিক ইছমাইল ছিদিক বাঘ হাজৰিকাৰ আচল নাম আছিল বাইছ নম্বৰ প্রশ্নটো হৈছে জয়দৌল জয়সাগৰ কোনে নিৰ্মাণ কৰিছিল অপশ্যন নম্বৰ ডিটো সোধাব ৰুদ্ৰসিংহই জয়দৌল জয়সাগৰ নিৰ্মাণ কৰিছিল তেইছ নম্বৰ প্ৰশ্নটো হৈছে কোন স্বৰ্গদেউ সময়ত প্রথম মুৱামৰীয়া যুদ্ধ হৈছিল অপশ্যন নম্বৰ চিটো সোধাব ৰাজেশ্বৰ সিংহৰ দিনত প্রথম মুৱামৰীয়া যুদ্ধ হৈছিল চৌবিছ নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল অপশ্যন নম্বৰ বিটো সোধাব পৰমত্ব সিংহই গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ নিৰ্মাণ কৰিছিল পঁচিছ নম্বৰ প্ৰশ্নটো হৈছে মানে অসম কেইবাৰ আক্ৰমণ কৰিছিল অপশ্যন নম্বৰ চিটো সোধাব তিনিবাৰ মানে অসম তিনিবাৰ আক্ৰমণ কৰিছিল ছাব্বিছ নম্বৰ প্ৰশ্নটো হৈছে ফ্ৰান্সেংমুং বৰপাত্ৰ গোহাঁইৰ পত্নীৰ নাম কি আছিল অপশ্যন নম্বৰ এটো সোধ মূলা গাভৰু আছিল সাতাইছ নম্বৰ প্ৰশ্নটো হৈছে য়ানডাবু সন্ধি কেতিয়া হৈছিল অপশ্যন নম্বৰ এটো সোধাব ওঠৰশ ছাব্বিছ চনত য়ানডাবু সন্ধি হৈছিল আৰু ব্ৰিটিছ আৰু ব্ৰহ্মদেশৰ মাজত য়ানডাবু সন্ধি স্বাক্ষৰিত হৈছিল আঠাইছ নম্বৰ প্ৰশ্নটো হৈছে ৰেগম ৰহমত বানু কোন অসমীয়া জীয়েকৰ নাম আছিল অপশ্যন নম্বৰ বিটো সোধাব ৰমণী গাভৰু ৰমণী গাভৰুৰ নাম ৰেগম ৰহমত বানু আছিল ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ধুদৰ আলী আৰু উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল অপশ্যন নম্বৰ এটো সোধাব গদাধৰ সিংহই ধুদৰ আলী আৰু উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল ত্ৰিশ নম্বৰ প্রশ্নটো হৈছে ইটাখুলীৰ ৰণ কেতিয়া হৈছিল অপশ্যন নম্বৰ চিটো সোধাব ষোল্লশ বিয়াশী চনত ইটা খুলীৰ ৰণ হৈছিল একত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে আহোম প্ৰথমতে হোৱা বিবাহক কি বুলি কোৱা হয় অপশ্যন নম্বৰ এটো সোধাব চকলং চকলং বুলি কোৱা হয় বত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ৰংঘৰ কোনে নিৰ্মাণ কৰাইছিল অপশ্যন নম্বৰ ডিটো সোধাব প্ৰমত্ব সিংহই ৰংঘৰ নিৰ্মাণ কৰাইছিল তেত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে চকৰি ফেটি বুৰঞ্জী কোনে ৰচনা কৰিছিল অপশ্যন নম্বৰ চিটো সোধব নুমলী বৰগোহাঁই চকৰি ফেটি বুৰঞ্জী ৰচনা কৰিছিল নেক্সট প্ৰশ্নটো হৈছে দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি অপশ্যন নম্বৰ এটো উব চুহুংমুং চুহুংমুঙক দিহিঙীয়া ৰজা বুলি জনা যায় পঁয়ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে ভগনীয়া ৰজা বুলি কাক কোৱা হয় অপশ্ৱন নম্বৰ এটো সোধাব জয়ধজ সিংহক ভগনীয়া ৰজা বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজাজন কোন আছিল অপশ্যন নম্বৰ বিটো সোধব ভগদত্ত আছিল সাতত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে কোন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল অপশ্যন নম্বৰ ডি টোক সোধাব পুৰন্দৰ সিংহক ইংৰাজে বন্দী কৰি ৰাখিছিল আঠত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে লতাকটা ৰণ কাৰ দিনত হৈছিল অপশ্যন নম্বৰ বিটো সোধাব ৰাজেশ্বৰ সিংহৰ দিনত লতা কটা ৰণ হৈছিল ঊনচল্লিছ নম্বৰ প্ৰশ্নটো হৈছে নিধানপুৰৰ তাম্ৰলিপি ক'ত উদ্ধাৰ হৈছিল অপশ্যন নম্বৰ বিটো সোধব চিলেট চিলেটত নিধানপুৰৰ তাম্ৰলিপি উদ্ধাৰ হৈছিল চল্লিছ নম্বৰ প্ৰশ্নটো হৈছে পাঁচপিৰি দৰগাহ ক'ত অৱস্থিত অপশ্যন নম্বৰ এটো সোধব ধুবুৰী ধুবুৰীত পাঁচপিৰি দৰগাহ অৱস্থিত একচল্লিছ নম্বৰ প্ৰশ্নটো হৈছে হাত হৰি অসম বুৰঞ্জীৰ ৰচক কোন আছিল অপশ্যন নম্বৰ চিটো সোধাব এছ কে ভূঞা হাত হৰি অসম বুৰঞ্জীৰ ৰচক আছিল বিয়াল্লিছ নম্বৰ প্ৰশ্নটো হৈছে মণিৰাম দেৱানক বন্দী কৰি ক'ত ৰাখিছিল অপশ্যন নম্বৰ বিটো সোধাব আলিপুৰ আলিপুৰত মণিৰাম দেৱানক বন্দী কৰি ৰাখিছিল তিয়াল্লিছ নম্বৰ প্ৰশ্নটো হৈছে অসমত প্ৰথমে কোনে অসহযোগ আন্দোলনৰ নেতৃত্ব দিছিল অপশ্যন নম্বৰ এটো সোধব নবীন চন্দ্ৰ বৰদলৈ আৰু তৰুৰাম ফুকনে অসমত প্ৰথমে সহযোগ আন্দোলনৰ নেতৃত্ব দিছিল চৌৰাল্লিছ নম্বৰ প্ৰশ্নটো হৈছে কৰ্মবীৰ বুলি কাক জনা যায় অপশ্যন নম্বৰ বিটো সোধব নবীন চন্দ্ৰ বৰদলৈ কৰ্মবীৰ বুলি জনা যায় পঞ্চল্লিছ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অপশ্যন নম্বৰ ডিটো সোধাব পিয়লি ফুকন পিয়লি ফুকন অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ আছিল নেক্সট প্রশ্নটো হৈছে অসমত কেতিয়া বাংলা ভাষাৰ প্ৰচলন হৈছিল অপশ্যন নম্বৰ এটো সোধ এইটিন হাণ্ড্ৰেড থাৰ্টি ছিক্সত অসমত বাংলা ভাষাৰ প্ৰচলন হৈছিল সাতচল্লিছ নম্বৰ প্ৰশ্নটো হৈছে অসমত কেতিয়া কৃষক বিদ্ৰোহ হৈছিল অপশ্যন নম্বৰ বিটো সোধাব এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱানত অসমত কৃষক বিদ্ৰোহ হৈছিল আঠচল্লিছ নম্বৰ প্ৰশ্নটো হৈছে অসম মহিলা সমিতিৰ জন্মদাতা কোন আছিল অপশ্ন নম্বৰ বি টো শুধ হ'ব চন্দ্ৰপ্ৰভা শইকীয়ানী অসম মহিলা সমিতিৰ জন্মদাতা আছিল ঊনপঞ্চাছ নম্বৰ প্রশ্নটো হৈছে বংগৰ পৰা কেতিয়া অসম পৃথক হৈছিল অপশ্যন নম্বৰ বিটো সোধব এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰত বংগৰ পৰা অসম পৃথক হৈছিল পঞ্চাছ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ পুনৰ প্রচলন কেতিয়া হৈছিল অপশ্যন নম্বৰ বিটো সোধাব এইটিন হাণ্ড্ৰেড ছেভেণ্টি থ্ৰীত অসমীয়া ভাষাৰ পুনৰ প্রচলন হৈছিল